জুনমনি ৰাভৰ মৃত্যুৰ চি বি আই তদন্তৰ দাবীৰে আম আদমি পাৰ্টী অসমৰ তীব্ৰ প্ৰতিবাদ। সচিবালয় ঘেৰাও আপৰ, আৰক্ষীয়ে প্ৰতিবাদকাৰী গাড়ীত উঠাই শ্মশানলৈ লৈ গ'ল। এইবাৰ জনাইছো জুনমনি ৰাভৰ মৃত্যুৰ চি বি আই তদন্তৰ দাবীৰে আম আদমি পাৰ্টীৰ অসমৰ তীব্ৰ প্ৰতিবাদ। সচিবালয় ঘেৰাও আম আদমি পাৰ্টীৰ, আৰক্ষীয়ে প্ৰতিবাদকাৰী গাড়ীত উঠাই শ্মশানলৈ লৈ গৈছে। জুনমনি ৰাভাৰ দুৰ্ঘটনাৰ পিছত, এতিয়া দুৰ্ঘটনাটো হোৱাৰ পিছত এনেধৰণৰ কথা মোৰ সংবাদ মাধ্যমৰ যোগে জানিব পাৰিছোঁ। বিভিন্ন ধৰণৰ বিভিন্নজন প্ৰত্যক্ষদৰ্শীয়ে এই ঘটনাৰ সাক্ষ্য প্ৰদান কৰিছে, সংবাদ মাধ্যমত ওলাইছে যে এই ঘটনাটো দুৰ্ঘটনা নহয়, ইয়াতে ৰহস্যজনকভাৱে হত্যাকাণ্ড সংঘটিত হোৱা বুলি এই কথা সংবাদ মাধ্যমত প্ৰকাশ হৈছে। যিহেতু এই কথাটো সংবাদ মাধ্যমত প্ৰকাশ হৈছে আৰু আমি ইয়াত দুখন জিলাৰ আৰক্ষী জড়িত হৈ থকাৰ কথাটো সংবাদ মাধ্যমত ওলাইছে, গতিকে ইয়াৰ নিৰপেক্ষ তদন্ত কৰাৰ কাৰণে আমি চি বি আই তদন্ত দিবৰ কাৰণে জুনমনি ৰাভা পৰিয়ালটো ন্যায় দিয়াৰ কাৰণে এগৰাকী আৰক্ষী বিষয়াৰ যি হত্যা হোৱা বুলি যি কথা প্ৰচাৰ হৈছে, দুৰ্ঘটনাৰ পিছত হত্যা হোৱা বুলি যিসমূহ অভিযোগ উত্থাপন কৰিছে, প্ৰকৃত তদন্ত কৰিবৰ কাৰণে চি বি আই তদন্ত দিবলৈ আমি আম আদমি পাৰ্টীয়ে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াক দাবী জনাইছোঁ আৰু আমি তাৰ বাবে আজি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ।